তো হেল্ল গাইস, কি খবর? আপনার আশা করি ভালো আছে। তো আজি আপনাকে আমি জানাও যে আজি জুবিন গার্গৰ জনপ্রিয় সিনেমা শিকার রিলিজ হয়েছে, যখন সিনেমা আজি খুব চলি, সোশ্যাল মিডিয়াত বর্তমান চলি আছে এখন সিনেমা। তো সেইখন সিনেমা প্রায় 70 শতাংশতকৈ বেশি সিনেমা লং লঞ্চ ঠিক আছে, অর্থাৎ সিনেমা মানে ম্যাক্সিমাম ভিউজ আপনি লঞ্চনের পাব। তো জুবিন গার্গৰ কাহিনীটো স্টার্ট হয়েছিল আপনার সাবগানা এলাকা এটা কাহিনীর পৰা, তো সেইটো শেষ করে লন্ডনত। তো সিনেমাখন বহুতে চালে, তো বহুতে কমেন্ট করেছে, তো তাৰে কিছুমান ক্লিপ আপোনাক দেখাই ল'বলৈ চাই ল'ব বুলি। অসম মুভি আর ভাল লাগিলে, আর সবৰ এক্টিং বহুত ধুনীয়া হৈছে। সিরিয়াসলি রিটলি মানে বহুত ধুনীয়া মুভি হৈছে এখন, মানে আৰু মন কৰিলে আপোনালোকে 2-3 বাৰো ভালকে চাব পাৰে এখনত। একদম বঢ়িয়া মার্ভেলাস কারবার হৈছে, বৰ ধুনীয়া হৈছে মুভিখন। মানে গোটেই থ্রু আউট দ্য, মই অফিচৰ পৰা আমি দুজনী বাহিৰে আহিছিলোঁ আৰু মানে থ্রু আউট দ্য মুভি আমি কেনি গ'ল টাইমটো গমে নাপালোঁ। এবাৰ কান্দিছোঁ, এবাৰ হাঁহিছোঁ। অসমীয়া চিনেমা চাই যে এনেকে মানে হ'ল এইটো ক'ব নাপায়, কিন্তু ইমান যে 2 আৱাৰ্ছ মানে এনেকে যাব ভাবাই নাছিলোঁ। মানে একদম সুপার হিট, বহুত ভাল লাগিছে, বহুত বেছি ভাল লাগিলে। আৰু আশা কৰোঁ অনাগত দিনত ইয়াতকৈ ভাল ভাল ছবি বনাব বুলি। বহুত মানে হাঁহিছোঁ, এ কাঁদিছোঁ, এ হাঁহিছোঁ, মানে একদম মিক্স ফিলিংছ টাইপ গৈছে। আৰু 1 ছেকেণ্ডো ব'ৰ কৰা নাই, মানে কোনফালে টাইম গ'ল আমি নিজেই গম নাপালোঁ। বহুত মানে একদম চব গোটেই টীমটোত বেষ্ট উইচেছ দিছোঁ। খুবেই ভাল লাগিল, বহুত দিনৰ মূৰত এখন এনেকুৱা অসমীয়া ছবি। আৰু সঁচাকৈ মানে প্ৰত্যেকজন অভিনেতা অভিনেত্ৰীৰ অভিনয় একেবাৰে আকৰ্ষণীয়, প্ৰশংসা কৰিবলগীয়া একদম। মোৰ চাই খুব ভাল লাগিলে। ফাৰ্ষ্টো বেলেগ অসমীয়া মুভিতকৈ অলপ ডিফাৰেণ্ট আৰু ইউনিক হয়, সেইকাৰণে খুব ভাল লাগিলে। আৰু সকলোৰে এক্টিংবোৰ খুব ভাল হৈছে, বহুত ভাল লাগিল। মানে অসমীয়া চিনেমা এনেকুৱা আমি দেখাই নাছিলোঁ। তো আপোনালোকে গমে পাইছে চিনেমাখন আৰম্ভণিৰ পৰা শেষলৈকে বহুত মানে ভাল পাইছে। তো আপোনালোকে চোৱা নাই যদি চাবলৈ যাওক, আৰু কমেণ্ট কৰি জনাবলৈ নাপাৰিব কোনটো পাৰ্ট আপোনালোকৰ বেছি ভাল লাগিলে, জুবিন গাৰ্গৰ যোনটো এক্টিং আছিলে, এক্টিং কেনেকুৱা লাগিছিলে। অভিয়াছলি জুবিন গাৰ্গৰ এক্টিং অভিয়াছলি ভাল হয়, আৰু মেইন লিডত যিটো এক্টিং জুবিন গাৰ্গ আছে, তো আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাৰিব চিনেমাখন কেনেকুৱা পালে। আৰু যিটো কথা আছে গ্ৰাফিক ডিজাইন, যিটো গ্ৰাফিক ডিজাইন কৰিছে, এইটো হৈছে এনিমেল মুভিখনৰ গ্ৰাফিক ডাইৰেক্টৰে এইটো এখন চিনেমাৰ গ্ৰাফিক ডিজাইনিংখিনি কৰিছে। তো সিনেমাখন কেনেকুৱা পালে, গ্ৰাফিক ডিজাইনিং কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ। আৰু যদি আপুনি আমাৰ চেনেল নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।